চাচদা পাতো বুলি আহিলোঁ। বাকী ভালনে তোমাৰ ভেকুলি খবৰ খাতি? নাই ভেকুলি দেখোন আজি নেমাতে, বেয়া। হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰোঁ সকলো ভালে আছা। আজি আমি মানে আমি দুটা আলু আৰু মই লগতে আমাৰ আচাৰুল আছে। মানে আমি এতিয়া টমটমত বহি আছোঁ, টমটমত বহি আছোঁ মানে এটা কাৰণ আছে, আছিলোঁ তেজপুৰত, গতিকে তেজপুৰত থাকি যদি আমি অগ্নিগড় নাযাওঁ মানে মনটো বেজৰে বেয়া লাগিব। গতিকে আজি আমি অগ্নিগড়লৈ গৈ আছোঁ টমটমত, আৰু আপোনালোকক মই পাই পিনি চব দেখুৱাবলৈ চেষ্টা কৰি থাকিম, আপোনালোকে চাই থাকিব বঢ়িয়াকৈ। তো গাইজ, দেখিব পাইছে আমি বৰ্তমান অগ্নিগড় আহি পাই গৈছোঁ, আৰু বেছি দূৰ নাই। মানে আমাৰ যিজন দাদাই টমটমখন চলাই আহিছিলে, মানে বহুত ঘূৰাবলগীয়া হৈছে ট্ৰেফিকৰ কাৰণে, মানে য'ত ত'ত সোমোৱাই মেলি আনিবলগীয়া হৈছে, গতিকে অকণমান দেৰি হৈছে। আপোনালোকে চাব পাব আৰু ধৈৰ্য ধৰো, অকণমান আহি আছোঁ আৰু চাই থাকিব। তো গাইজ, দেখিব পাইছে বৰ্তমান আমি টমটমখনৰ পৰা নামিলোঁ, নামি পিনি এতিয়া আমি বৰ্তমান ওপৰলৈ গৈ আছোঁ। মোৰ লগত আছোঁ আচাদুল আছে, এইফালে আলু আছে, গতিকে আমি গোটেইকেইটা গৈ আছোঁ, আপোনালোকে চাই থাকিব। অলপমান মানুহ পূৰা আহি আছে ধুনীয়াকৈ। ভাল লাগিলে টমটমখনত আহি পিনি, আৰু বহুত ঘূৰাই মেলি আনিলে। বেচেৰা এজন মানে ধন্যবাদ দিছোঁ মানুহজনকো, 10 টকা এটা মানে বেছিকৈ দি দিলোঁ, একো নাই। গতিকে আপোনালোকে চাই থাকিব, এইফালৰ পৰা বেলিটো আহি আছে, সেইফালে মানুহ পূৰা ইয়াত অহা যোৱা কৰি আছে। গতিকে বন্ধুসকল, এতিয়া আমি মানে অগ্নিগড়ৰ এই টিকেট কাউণ্টাৰত ৰখি আছোঁ, টিকেটটো কাটি লওঁ, কাটি পিনি সোমাই গৈ থাকিম, তাৰপিছত আপোনালোক দেখুৱাবলৈ চেষ্টা কৰি থাকিম, চাই থাকিব। গতিকে দেখিব কৈছে 30 টকাকৈ লৈছে, গতিকে 3টা লৈ ল'লোঁ আৰু আহি থাকা। দেখিব কৈছে বৰ্তমান আমি সোমাই গৈছোঁ ওপৰত, এই গতিকে টিকেটকেইটা দিলোঁ, দাদা বহি আছে ইয়াতে, গতিকে আপোনালোকে চাই থাকিব আৰু কি কি দেখাব লাগিব, আহি যাওক মোৰ লগত। তো গাইজ, এতিয়া আমি বৰ্তমান সোমাই গ'লোঁ অগ্নিগড়ৰ ভিতৰত, এতিয়া আমি ওপৰলৈ উঠি গৈ আছোঁ, তাৰপাছত এতিয়া কি কি দেখুৱাব লাগিব দেখাই থাকিম, কিন্তু মই ইমান ভালকৈ নাজানো আৰু মানে বহুত দিন হ'ল ইয়াত অহা, গতিকে যিবোৰ দেখিবলৈ পাওঁ সেইবিলাককে অলপ দেখুৱাই দিম, তোমালোকে মানে ইমানো বেয়া নাপাবা, বিন্দাছ চাই থাকিবা। মানে কথাটো হ'ল কি গাইজ, আমাৰ মানে মোৰ লগত মানে আলু আহিছে, ইয়াৰ নাম আলু, মাকচোন খুলি লওঁ, তই খুলি লওঁ, ইয়াৰ নাম হ'ল আলু। ই কি কৈছে গম পায়, বোলে তেজপুৰত বোলে যে গোটেই সেই তেজপুৰখন চাব পাৰে, বোলে যে ওপৰত বোলে উঠি পিনি যে বোলে তেজপুৰখন চাব পাৰে, সেই জেগাটো বোলে বৰ তোক কম বুলি ভাবি আছিলোঁ, ক'ত আছে মোক বোলে লৈ যা, গতিকে মই ভাবিলোঁ ইয়াক লৈ আহোঁ, জেগাটো যে অগ্নিগড়ী নাজানে, গতিকে এতিয়া বৰ্তমান জানিলে ইয়াক লৈ আহোঁ বুলি ভাবিলোঁ, গতিকে লৈ আহি আছোঁ আৰু ইয়াক জেগাডোখৰ দেখুৱাওঁ, তাৰপিছত ওপৰত উঠুৱাই পিনি ইয়াক গোটেই তেজপুৰখন দেখুৱাই দিওঁ, তাৰপিছত চাই থাকিব আৰু কেনেকুৱা পায় ইও অলপ জনাব, গতিকে আপোনালোকে চাই থাকিব, আমি আহি আছোঁ। ইয়াত অগ্নিগড়ত ফটো শ্বুট চলি আছে নে ৰীল বনাই আছে নাজানো, দেখিব পাইছে কেনেকুৱা অনুভৱ বাইদেউসকল? ভাল লাগিছে ন, ফটো শ্বুট চলিছে নে ৰীল? ঠিক আছে, আপোনালোকে চাই থাকিব, ইয়াত ফটো শ্বুট ধুনীয়াকৈ কৰি আছে, থেংক ইউ হা, ঠিক আছে। এটা কথা কিন্তু ক'বলগীয়া কথা, অগ্নিগড়ৰ ভিতৰলৈ আহিলে মানে কিন্তু খোজকাঢ়িব লাগিব ভাল, গতিকে গাত অলপ এনাৰ্জি লৈ আহিব, ওপৰলৈ উঠোঁতে উঠোঁতে মানে যাতে ভাগৰ নালাগে, অলপ ভাত পানী সৰহকৈ খাই আহিব, গতিকে আপোনালোকে চাই থাকিব, ওপৰলৈ উঠি আহি আছোঁ, কি কি দেখুৱাব লাগিব দেখি মানে চাই থাকিব, আমিও লগতে ফটো চটো মাৰিব লাগিব, ৰীল দুটামানো বনাব লাগিব, বহুত দিনৰ মূৰত আহিছোঁতো অগ্নিগড়লৈ, ভাগৰ লাগি গ'ল। ইয়াত বহুত ধুনীয়া এখন ফুলনি বাগিচা দেখিবলৈ পোৱা গৈছে, ফুলনি বাগিচাখনো অলপ দেখুৱাবলৈ চেষ্টা কৰি থাকিম, আপোনালোকে চাই থাকিব, চাওক এয়া চাওক ইয়াত কিমান সুন্দৰ সুন্দৰ ফুল, এফালে ফুলৰ গোটেই বাগিচা কৰি থৈছে, কিমান মানে এটা সুন্দৰ পৰিৱেশ। প্ৰথম অগ্নিগড়লৈ উঠি আহি পিনি আপোনালোকক ফুলখিনিয়ে মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ, চাবচোন কেনেকুৱা পায় কমেণ্ট কৰি জনাব, এফালে ইমান মানে সুন্দৰকৈ ইয়াত পৰিৱেশ এটা সৃষ্টি কৰি থৈছে, মানে চাওক মনটো ভাল লাগি গৈছে, গতিকে চাই থাকিব। এতিয়া ফুলনি বাগিচাৰ পৰা আমি ওপৰলৈ গৈ আছোঁ, আৰু কি দেখুৱাব লাগিব চাই থাকিব, মানে ভাগৰ লাগি গৈছে কথা কওঁতে, বেয়া নাপাব আপোনালোকে, অলপ ফুপুৱা নিচিনা হৈ গৈছে, গতিকে ওপৰলৈ আহি আছোঁ, ইয়াতে ধুনীয়াকৈ বহি পিনি ঝুলনা চুলনা খেলিব পাৰিব, তাৰপাছত মজাকৈ। বেলেগ ইমান একো নাজানিলেও মানে ইয়াত জেগাবিলাক মানে ঠাইবিলাক দেখি পিনি মনটো ভাল লাগি গৈছে, গতিকে ইয়াত ঠাইবোৰ দেখুৱাবলৈ চেষ্টা কৰি থাকিম, চাওক ইয়াত কিমান ধুনীয়া এটা পৰিৱেশ, এইফালে সুন্দৰ ফুল, ফুলৰ আপোনাৰ ওপৰত মানে গোটেই পৰিৱেশটো ধুনীয়া কৰি থৈছে, ইয়াত বহি মানে ধুনীয়াকৈ আৰামত
মনটো হিতল হৈ যাব গতিকে ইয়াক মই কিবা এটা দেখুৱাই দিওঁগৈ নিপিনি কোনটো দেখো চাম বুলি কৈছিলে সেইটো সেইটো সি চাব পৰা বস্তুটো নাই পাই পাই গ'লো গতিকে সেইটো ইয়াক এতিয়া দেখুৱাম ধুনীয়াকৈ ওপৰত যাম এবাৰ গৈ পিনি উঠিম উঠি পিনি চাব ইয়াৰ হেঁপাহৰ বস্তুটো মই দেখুৱাবলৈ গৈ আছোঁ মনতে আশা কৰি অহা বস্তুটো এইটো বস্তু আশা কৰি আহিছিলে মনত চাওক আপোনালোকে ইয়াৰ আশা পূৰণ হ'বলৈ গৈ আছে গাইজ এটা আশা পূৰণ হ'বলৈ গৈ আছে গতিকে চাওক লগতে আমি উঠি গৈ আছোঁ ইয়াৰ ওপৰৰ পৰা দৃশ্যটো দেখুৱাবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে চাব এতিয়া আশা পূৰণ নে মাস্কখন খুলি গৈ দিয়ে এবাৰ মাস্কখন খুলি এবাৰ আশা পূৰণ এয়া চাওক আপোনালোকে পৰিৱেশ ই মানে এই এই ঠাইডোখৰৰ কাৰণে ই মানে গোটেই লখিমপুৰৰ পৰা গৈ গৈ আহিছে মানে এইডোখৰ ঠাইহে সি মানে চাব অগ্নিগড়লৈ আহি প্ৰথম ইয়াত বোলে উঠি ল'ব গতিকে এতিয়া ইয়াৰ আশাটো পূৰণ হ'ল চাওক আপোনালোকে কেতিয়াবা আশা পূৰণ কৰিবলৈ ইয়ালৈ আহি যাব পাৰে প্লেজ চাওক গতিকে গাইজ বহুত ভাল লাগিলে বহুত দিনৰ মূৰত আমি অগ্নিগড়লৈ আহিলোঁ এতিয়া ওপৰৰ পৰা আমি গোটেই তলৰ দৃশ্যবিলাক দেখি চাবলৈ মানে চেষ্টা কৰিলোঁ গতিকে এতিয়া আমি তললৈ যাম তললৈ যাওঁ গতিকে তলত গৈ আপোনালোকক কি কি দেখুৱাবলৈ পাৰোঁ দেখুৱাই থাকিম মানে চাই থাকিব আহিছে আপোনালোকে হয়তো কিন্তু মই নাই অহা আজি মই আহিলোঁ যিহেতুকে ইয়াত ভাল লাগিছে সেইটো কাৰণে মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি আছোঁ আপোনালোকে চাই থাকিব তো গাইজ মানে এই প্লেচটোত ফটো মাৰি মানে এনেকুৱাই মজা লাগিছে ক'বলৈ বাকী নাই মানে অগ্নিগড় মানে কি ক'ব 17 চনতে অহাটো বহুত দিনৰ মূৰত আহিলোঁ আৰু এনেকৈ ভাগৰ চাগৰ লাগিলে একদম ওপৰত উঠি আহি মানে ভাগৰ লাগিলে ধুনীয়াকৈ ইয়াত বহি এনেকৈ গৈ একদম আৰামত বহিব পাৰিব বহি পিনি একদম কথা চথা পাতিব পাৰিব মন চন শীতল পৰি যাব কিন্তু অগ্নিগড়লৈ যদি আহে তেতিয়া ভাত পানী যদি বেছিকৈ খাই আহে কিন্তু ওপৰলৈ উঠিবলৈ অলপ কষ্ট হ'ব বহুত মানে উশাহ চোকা একদম ফুপাই যোৱাৰ নিচিনা লাগে মানে এই অকণমান উঠি আহোঁতে গতিকে আপোনালোকে সেই কথাটো অলপ মাইণ্ড কৰিব গতিকে আমি কি কি আছে ইয়াত দেখুৱাবলৈ চেষ্টা কৰি থাকিম ইয়াত মানে পুৰণা পুৰণা এইবিলাক চিত্ৰ আছে ইয়াত মানে এই বনোৱা আছে আপোনাৰ ধুনীয়াকৈ পকাৰে মোৰ পিছফালে দেখিব পাৰিছে গতিকে আৰু কি কি পাওঁ মানে দেখুৱাবলৈ চেষ্টা কৰি থাকিম তললৈ যাম আমি এতিয়া ওপৰত গৈ পিনি আপোনালোকক দেখুৱালোঁ সেই তাৰ ওপৰতে আমি উঠি আছিলোঁ অলপ আগত মানে তাৰপৰা গোটেই মানে অঞ্চলটো মানে গোটেই হেৰিটো দেখা পোৱা যায় গতিকে আমি আহি থাকক আৰু চাই থাকক মোৰ লগত ধুনীয়াকৈ দেখুৱাই থাকিম এয়া দেখিব পাইছে গন্ধৰ্ব বিবাহ বুলি ইয়াত লিখা আছে গন্ধৰ্ব বিবাহৰ অৰ্থটো হয়তো আপোনালোকে জানিব পাৰে নজনাসকলৰ বিষয়েও মই ইমান মানে নকওঁ মানে মই ইয়াত দেখিব পাইছোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ চাই থাকোঁ অগ্নিগড় আহিছোঁ যদি এইবিলাক বস্তু নেদেখুৱালে কেনেকুৱা হ'ব চাওক গতিকে চাওক এইটো অনিৰুদ্ধৰ লাগ পাঁচ বন্ধন বুলি লিখা আছে মানে কি বস্তু হয়তো আপোনালোকে জানিব পাৰে গতিকে আপোনালোকে চাওক তো গাইজ দেখিব পাইছে আমি অগ্নিগড়ৰ ভিতৰত মানে ওপৰত যিখিনি বস্তু দেখিবলৈ পাওঁ মানে চব দেখুৱাই আছোঁ আপোনালোকক আপোনালোকে ভাল পাইছে আৰু চাই থাকিব বুলি আশা ৰাখিলোঁ এতিয়া আমি নামি নামি মানে এটা ছাইডত আহিছোঁ এটা ছাইডত মানে ভেকুলী ছাতি বনোৱা আছে এইফালে ভেকুলী বনোৱা আছে লগতে বহিবলৈ মানে কিছুমান মানে সামগ্ৰী মানে আপোনাৰ পকাৰে বনাই দিয়া হৈছে মানে গতিকে আমি যিবিলাক কিতাপত আগত পঢ়িবলৈ পাইছিলোঁ লগত মানুহ ঘৰৰ পিয়ানি চুকে চুকে দেখিবলৈ পাইছিলোঁ ভেকুলী ছাতি লগতে ভেকুলী আমি পথাৰত যিবিলাক আমি ছাতি ভেকুলী ছাতি বনোৱা দেখিবলৈ পাইছিলোঁ গতিকে আমি সাক্ষাৎ এতিয়া চকুৰে আমি দেখিবলৈ পাম মানে পকাৰে ধুনীয়াকৈ বনোৱা আছে ইয়াত মানুহ বহিবলৈ গতিকে আপোনালোকে আহি থাকক আৰু বস্তুবোৰ চাই থাকিব মই দেখুৱাবলৈ চেষ্টা কৰি থাকিম তো গাইজ এতিয়া আমি মানে তালৈ গৈ আছোঁ আচাৰটো লাহি থাকা আৰু লগতে আলু আহি আছে মোৰ গতিকে আপোনালোকে চাই থাকিব মানে বহুত এটা ভাল লাগিছে পৰিৱেশটো এনেও ভালেই লাগে অগ্নিগড় বুলিলে আৰু তেজপুৰলৈ আহিলে কোনো নাহিব তেজপুৰ আহিলে অগ্নিগড় মানে নহা মানুহ এবাৰ আহিবলৈ মন যাবই গতিকে আমি আহিলোঁ গতিকে এতিয়া আমি এই ভেকুলীৰ লগতে অকণমান খেলোঁ ইয়াত ভেকুলীজনী এই ভেকুলীয়ে হয় ধুনীয়াকৈ বনোৱা আছে লগতে ভেকুলী ছাতি তলতে অকণমান বহোঁ এয়া আছিলে ভেকুলীজনীৰ লগতে আমি অকণমান কথা চথা পাতোঁ বুলি আহিলোঁ বাকী ভালনে তোমাৰ ভেকুলী খবৰ খাতি নাই ভেকুলী দেখোন আজি নেমাতে বেয়া পালে মোক গতিকে আহক এইফালে ভেকুলী ছাতিটো এই সৰু ছাতিটো ওচৰত মানে বহিবলৈ চেষ্টা কৰোঁ এইটো ভেকুলী ছাতি এনেকৈ মূৰটো সোমোৱাই থৈ দিলে অলপ বৰষুণ দিলে গতিকে কেনেকুৱা লাগে কেনেকুৱা পাইছে আপোনালোকে কমেণ্ট কৰি জনাব গতিকে আমি অলপ বহোঁ ইয়াত এতিয়া ধুনীয়াকৈ ইয়াত এতিয়া অকণমান এনেকৈ বহি দিলোঁ গতিকে বহি অকণমান আৰম্ভ কৰোঁ গতিকে আপোনালোকে চাওক পৰিৱেশটো কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব
আৰু এনেও অগ্নিগড় বুলিলে ভালেই পাব সবেই গতিকে আৰু ক'ত কি পাওঁ দেখুৱাবলৈ চেষ্টা কৰি থাকিম আপোনালোকে চাই থাকিব গতিকে আমি এতিয়া ছাতিৰ দলৰ পৰা মানে আমি আপোনালোক এতিয়া গৈ গৈ মানে এখন দলং দেখিছোঁ দলংখনত দুখনমান ফটো মাৰোঁ বুলি ভাবিছোঁ দুখনমান গতিকে ফটো দুখনমান মাৰিম আপোনালোকক দলংখন অকণমান দেখুৱাই লওঁ গতিকে আপোনালোকে চাই থাকিব আহি থাকক মোৰ লগত ধুনীয়াকৈ আহি থাকক আৰু এই ভেকুলী ছাতিখিনি চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব লগতে আমাৰ বাইদেউহঁত আহিছে আজি ভাল লাগিছে না আহি অগ্নিগড় ভাল লাগিছে ন ওচৰলৈ আহা ওচৰলৈ আহা এই ক'ৰ পৰা আহিছে বাইদেউ ৰঙাপাৰা ন এই আমিও তাকে আহিলোঁ 2017 চনতে অহা গতিকে আজি বহুত দিনৰ পৰা অগ্নিগড়লৈ আহিলোঁ ভাল লাগিছে আপোনালোককো লগ পালোঁ ভাল লাগিলে ভাল লাগিছে আমাকো হয় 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 ঠিক আছে ধন্যবাদ আৰু কি কি দেখাবলৈ পাওঁ আপোনালোকে চাই থাকিব গতিকে আহি থাকক গতিকে গাইজ দেখিব পাইছে দলংখন যে একদম মিহি মানে অকণমানি দলং কিন্তু ইয়াৰ মানে লোকেশ্যনটো মানে মানিব লাগিব গতিকে চাওক ইয়াত দুখনমান ফটো মাৰিলে কেনেকুৱা আল্টিমেট লাগিব বুলি ভাবিছে আপুনি চাওক অলপ চাইডৰ পৰা দেখুৱাই দিছোঁ চাওক গতিকে গাইজ আপোনালোকক মানে চব বস্তুবোৰ দেখুৱাবলৈ চেষ্টা কৰি আছোঁ কেনেকুৱা পাইছে কমেণ্ট কৰি জনাই থাকিব আৰু এতিয়া মানে আমি এনেকুৱা এডোখৰ ঠাইত সোমাই গ'লোঁ অগ্নিগড়ৰ ভিতৰতে মানে একদম ডাইৰেক্ট পাৰ্কৰ নিচিনা যেনেকৈ আমাৰ লখিমপুৰৰ গান্ধী পাৰ্কখনলৈ মনত পৰি গৈছে মানে দেখি পিনি ইয়াত ঝুলনা চুলনা একদম এফালৰ পৰা খেলিব পৰা মানে সৰু সৰু ল'ৰা ছোৱালীয়ে এইবিলাক দেখিব পাইছে খেলনা বস্তু আৰু এইফালে দেখিব পাইছে এতিয়া ধুনীয়াকৈ আলু উঠিবি নি সি উঠিব নি সুধিছোঁ তাক ৰ'ব আপোনালোকে এইফালে দেখিব পাইছে এইফালৰ পৰা আপোনাৰ ডাইৰেক্ট উঠি আহে উঠি আহি এইফালৰ পৰা মানে এইকেইডালত যে লাহেকৈ বহি দিয়ে আৰু হুঁচৰি তলত পাই যায় আহি পিনি এইটো খেলনা বস্তু মানে দেখিব পাইছে একদম ধুনীয়াকৈ বনোৱা আছে আৰু এইফালে ছাইডতো আছে মানে এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ সামগ্ৰী ইয়াত বনোৱা আছে গতিকে ভাল লাগিছে এইটো কাৰণে গতিকে আপোনালোকে চাই থাকিব কি কি দেখুৱাবলৈ পাওঁ মানুহৰ ভিৰ চাওক অগ্নিগড়ত মানুহৰ সমাগম চাওক ৰাইজ দেখিব পাইছে বহুত মানুহ ভিৰ লাগি গ'লে ইয়াত আমি আহোঁতে কোনো নাছিলে এইফালে চাওক এতিয়া কিমান ভিৰ হৈ গ'ল গতিকে চাই থাকক অগ্নিগড় ইয়াকে কয় তো গাইজ দেখিব পাইছে আমি অগ্নিগড়ৰ পৰা বৰ্তমান নামি গুচি আহিলোঁ নামি মানে কি ওলাই দিলোঁ এতিয়া ইয়াতে কিবা জেগা দেখুৱা আছে কি বুলি কোৱা গণেশঘাট বুলি কয় গতিকে গণেশঘাটলৈ আমি এবাৰ খোজকাঢ়ি গৈ আছোঁ কিমান দূৰ হয় চাওঁ তাতো কি পাওঁ কি মানে দেখোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম অগ্নিগড়ৰ ভিডিঅ'খিনি আপোনালোকে কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব এতিয়া আমি গৈ আছোঁ গণেশঘাট গণেশঘাটত দুই এখন ফটোকে মাৰোঁ যদিও মানে ভিডিঅ' বনাবলৈ যদিও নাপাওঁ বা সময়ো নাপাওঁ গতিকে চাই থাকিব আৰু গাইজ মই মানে এনেকুৱা এজন ব্যক্তিক মানে লৈ আহিলোঁ এনেকুৱা এজন ব্যক্তিক লৈ আহিলোঁ সেইজন ব্যক্তিয়ে মানে আপোনাৰ মোবাইলৰ কেমেৰাটো ধৰাটো দূৰৰ কথা মোবাইলটো দি ভালকৈ ফটো এখন মাৰিব নোৱাৰে সেইজন ব্যক্তি লাজতে মাস্কখন লগাই থৈছে বেইজ্জতি কৰি দিছে ইমান ধুনীয়াকৈ তাক মই ফটো চটোবিলাক মাৰি দিছোঁ সি মোক এখন সাধাৰণ ফটো মাৰি দিব নোৱাৰে মোবাইলত ভালকৈ তাত এই আচাৰটোলৈ ভালকৈ মাৰি দিছে গতিকে চাওক ইমান বেইজ্জতি মানুহ লগত লৈ আহিলে কি হ'ব কওকচোন তাক যদি মই মোবাইলটো দি পিনি যদি কওঁ কেমেৰাটো ষ্টাৰ্ট কৰ সি ষ্টাৰ্ট নকৰাকৈ কৰিলোঁ মই ভিডিঅ' চিডিঅ' কৰি লোৱাৰ পাছত কি কয় এই সেই ভিডিঅ'টোৱে নহ'লে নহয় এনেকুৱা মানুহ লৈ আহিলে দিমাগত মানে কি হ'ব আপোনালোকে নিজে চিন্তা কৰি চাওক গতিকে ভিডিঅ' কৰিলে সদায় যদি ক'ৰবাত যায় এজন লগত লৈ যাব ভিডিঅ' চিডিঅ' কৰা মানুহ আমি এতিয়া গণেশ মন্দিৰৰ মানে ফ্ৰণ্টত আছোঁ গতিকে ঘাটটোৰ ওচৰত গৈ আপোনালোকক মই অকণমান লগ পাই আছোঁ গতিকে চাই থাকিব মানে আছে গণেশ ঘাট তো গাইজ দেখিব পাইছে এতিয়া আমি ভিডিঅ'খিনি মানে আপোনালোকক দেখুৱাই পিনি আমি বৰ্তমান ওলাই গুচি আহিলোঁ আমি খোজকাঢ়ি গাড়ী গৈ আছোঁ টমটমত আমি উঠিম অলপ পাছত গতিকে আজি ভিডিঅ'খিনি আপোনালোকক মানে অগ্নিগড়ত মানে দেখুৱাবলৈ চেষ্টা কৰিলোঁ ইমান মানে বিশেষ বেছিকৈ কথা ক'ব পৰা নাই যদিও অলপ অলপকৈ হ'লেও দেখুৱাবলৈ চেষ্টা কৰিলোঁ কেনেকুৱা পালে কমেণ্ট কৰি জনাব গতিকে এতিয়া আমি গৈ থাকোঁ আৰু আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব যদি ভাল পালে আৰু কি কি কৰিব লাগে সব কৈ দিব আজি গতিকে আজিলৈ আহিলোঁ বাই বাই